বিহুর আগতেই নির্বাচনী রঙত উখল মাখল রাজ্য। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় গীতে মাতে চলাইছে প্রচার। এইবার প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালেও নাচি নাচি চলালে প্রচার। প্রতিখন বিজেপির প্রচার সভা নির্বাচনী প্রচারথলী নহয়, যেন বিহুতলি শেষ হয়ে পড়ছে। কি নেতা কি রাইজ, কঁকাল ভাঙি ভাঙি নাচিছে সভাগৃহ। তার মজতেই ডিগবৈত নাচি নাচি প্রচার চলালে সর্বানন্দ সোণোৱালে। লক্ষণীয়ভাবে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে যতেই প্রচার চলাইছে তাতে রাইজর আদর অভ্যর্থনা লাভ করেছে। নিজৰ প্ৰচাৰৰ লগতে দলীয় সতীৰ্থৰো নিৰ্বাচনী প্ৰচাৰত অংশ লৈছে সর্বানন্দ সোণোৱালে। শুকুৰবাৰে লক্ষীমপুৰৰ বগীনদীত প্ৰদান বৰুৱাৰ হৈ সর্বানন্দ সোণোৱালে চলালে প্ৰচাৰ। নাৰী শক্তি মহাশক্তি এই সংকল্পৰে অহা 19 তাৰিখে আপোনালোকে ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰক। শতকৰা 100% আৰু জনসাধাৰণৰ উন্নয়নৰ স্বাৰ্থত বিজেপি প্ৰত্যাশী হ'ব আৰু নিশ্চিতভাৱে কথাটো স্পষ্ট হৈছে ইয়াৰ পাৰ্টীবিলাকে অত্যন্ত কৰ্মযোগ্য। আনহাতে একেদিনাই মাজুলীতো তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে সোণোৱালে। আপোনালোকে দেখিলে মাজুলী ৰাইজৰ উৎসাহ আৰু মাজুলীৰ উন্নয়ন হৈছে বিজেপিৰ শাসনকালত। গতিকে মাজুলী ৰাইজে কৃতজ্ঞতা চিনস্বৰূপে ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ মৰমৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াক ভোট দিব পদুমৰ ছবিত, এই কথা নিশ্চিত হৈছে। কংগ্ৰেছে যিমানেই চেষ্টা নকৰক কিয়, কাৰণ পূৰ্বৰ কংগ্ৰেছৰ শাসনকালত এই মাজুলীক আটাইতকৈ বেছি অৱহেলা কৰা হৈছিল। পূৰ্ব নিৰ্বাচনত সর্বানন্দ সোণোৱালক যিমান ব্যৱধানত মাজুলীবাসীয়ে জয় কৰোৱাইছিল, এইবাৰ তাতকৈ বেছি ভোটত জয় কৰোৱাৰ আহ্বান জনালে সর্বানন্দ সোণোৱালে। কাকতি গগৈ, সঞ্জীৱ লাহন আৰু ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।